এতিয়া আমি আহি পালো অতিরুদ্র মহাযজ্ঞ হোৱা ঠাইটো। নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে মোৰেই ভিডিঅটোত স্বাগতম জনাই আজিৰ ভিডিঅটো আৰম্ভ কৰিছোঁ। আৰু এতিয়া আহিছোঁ 21 তাৰিখৰ পৰা 27 তাৰিখলৈকে চলি থকা খুবেই এটা ডাঙৰ উৎসৱ গুৱাহাটীত হৈ আছে। আৰু ক'ত হৈ আছে আপোনালোকে জানিবলৈ ভিডিঅ'টো চাই থাকক। আৰু এতিয়া মই উৎসৱ হোৱা ঠাইটোত গৈ আছোঁ আৰু উৎসৱ হোৱা ঠাইটো অলপ আগত আছে। আৰু আমি এতিয়া আবেলিৰ 4:30 বাজিছে, এফালে মানুহজনী আৰু এফালে আগে আগে ধুনু। এতিয়া আপোনালোকক লোকেশ্যনটো গৈ আছোঁ, তেতিয়া আপোনালোকে অতি সহজেই জানিব পাৰিব এইটো হ'ল ভূপেন মামাৰ অবক্ষ মূৰ্তি আৰু অতিৰুদ্ৰ মহাযজ্ঞ। 27 তাৰিখলৈকে আছে কিন্তু। আৰু এইটো হ'ল শৰাইঘাট লেক। এই শৰাইঘাট লেকটোৰ বিশেষত্ব এইটোৱে যে আবেলি সময়ত ইয়াৰ ভ্ৰমণ কৰিবৰ কাৰণে খুবেই ধুনীয়া ঠাই। আৰু ঠাইটো প্ৰাকৃতিকভাৱে এটা খুবেই ধুনীয়া ঠাইত আছে। আৰু আমাৰ ধুনু ইয়াত আহিছে। আৰু এইফালে যদি চাই আপোনালোকে, এইটো হ'ল কামৰূপ গ্ৰাম্য জিলাৰ DC অফিচটো। আৰু DC অফিচৰ ঠিক সন্মুখত এইফালে আলাবৈৰ ৰণৰ স্মৃতিসৌধ, আলাবৈৰ ৰণৰ যি স্মৃতি ইয়াতে জিলিকি আছে। এইফালে এইটো হ'ল আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ড। ইয়াতে ষ্টেট লেভেলৰ মানে ডমেষ্টিক পৰ্যায়ৰ ক্ৰিকেট খেলসমূহ অনুষ্ঠিত কৰা হয়। এতিয়া আমি যজ্ঞ হোৱা ঠাইটো আহি পালোঁ আৰু 21 তাৰিখৰ পৰাই যজ্ঞ আৰম্ভ হৈছে, কিন্তু আহিবলৈ সময় পোৱা নাছিলোঁ। আৰু আজি 24 তাৰিখে আহিলোঁ। আৰু এইফালে এইটো এটা গেট, এইটো ওলাই অহা গেট, আৰু এণ্ট্ৰি গেটটো আগৰ ফালে আছে। আৰু VIP এণ্ট্ৰি গেটটো এইফালেৰে আছে, চাওক। আৰু এতিয়া আহি পালোঁ এণ্ট্ৰি গেট, এইটো হ'লে প্ৰৱেশ দুৱাৰ। আৰু ইয়াৰ একেবাৰে ওচৰতে আছে ভাৰতৰ সকলোতকৈ ডাঙৰ যিটো ইনডোৰ বেডমিণ্টন ষ্টেডিয়াম, এইটো বেডমিণ্টন ষ্টেডিয়ামটো। আৰু তাৰ ওচৰতে হৈ আছে এফালে অতিৰুদ্ৰ মহাযজ্ঞ। আৰু এতিয়া আমি এনেকৈ সোমাই গৈ আছোঁ ভিতৰৰ ফালে। আৰু ধুনু আৰু মানুহজনী আগে আগে গৈ আছে। আৰু ধুনু, কিবা এটা গোন্ধ পাইছা নে নাই? গোন্ধ পাইছা? কেনেকুৱা গোন্ধটো? কেনেকুৱা যজ্ঞৰ গোন্ধ? তাত ঘিৰে যি আহুতি দি আছে, যজ্ঞ হৈ আছে, তাৰে গোন্ধ ইয়ালৈকে আহিছে। আৰু এতিয়া যজ্ঞভূমিলৈ আহি পালোঁ। আৰু এইফালে এইটো হ'ল যজ্ঞভূমি। আৰু তাত এতিয়া যজ্ঞ হৈ আছে, ধুনীয়াকৈ মন্ত্ৰ উচ্চাৰণেৰে যজ্ঞৰ যিবিলাক কাম সেইবিলাক কাম চলি আছে। আৰু এফালে হ'ল যজ্ঞভূমিটো, আৰু যজ্ঞভূমিৰ ঠিক সন্মুখৰ ফালে এইফালে চাওক, আৰু এইফালে চাওক ৰুদ্ৰ মূৰ্তি, আৰু এফালে চাওক ইমান ধুনীয়াকৈ যজ্ঞ মণ্ডপটোৰ ঠিক কাষতেই এইফালে ভগৱান শিৱৰ এটা খুবেই ধুনীয়া আৰু আকৰ্ষণীয় এটা মূৰ্তি বনাই দিছে। আৰু সেই মূৰ্তিটোৰ সন্মুখতেই তেওঁৰ বাহন নন্দীকত ধুনীয়াকৈ ইয়াতে বনাই থৈ দিছে। এতিয়া আমি বাহিৰত থকা বিশাল মহাদেৱৰ মূৰ্তিটো আৰু নন্দীৰ সৈতে ইয়াতে চেলফি উঠিলোঁ। আৰু এইফালেতো মন্ত্ৰ উচ্চাৰণেৰে যজ্ঞ হৈয়ে আছে। আৰু ধুনু ইয়াতে আহি কেনেকুৱা লাগিছে? ধুনু কেনেকুৱা লাগিছে? ভাল লাগিছে আৰু ধুনীয়া লাগিছে, ধুনীয়া লাগিছে। আৰু এতিয়া আমি ভিতৰত য'ত যজ্ঞ হৈ আছে এতিয়া আমি তাতে গৈ আছোঁ। আৰু এইটো হ'ল যজ্ঞমণ্ডপ। যজ্ঞমণ্ডপৰ সেইটো পাৰে ভগৱান শিৱৰ মূৰ্তি আৰু নন্দী আছে। আৰু যজ্ঞমণ্ডপটোৰ এইটো পাৰে এনেকৈ প্ৰকাণ্ড শিৱলিংগ ইয়াতে বনাই দিছে। এই অতিৰুদ্ৰ মহাযজ্ঞত মন্ত্ৰ উচ্চাৰণ কৰি থকা যিসকল পণ্ডিত আছে তেওঁলোকে ভাৰতৰ বিভিন্ন ঠাইৰ পৰা আহি ইয়াতে এই মহাযজ্ঞৰ শোভা বৰ্ধন কৰিছে। আৰু তেওঁলোকে অবিৰতভাৱে ইয়াতে মন্ত্ৰ উচ্চাৰণ কৰি ঠাইখিনি মংগলময় কৰি তুলিছে। আৰু এইফালে চাওক চিত্ৰ কলা বিদ্যাত কিমান নিপুণ বা পাৰ্গত হ'লে এনেকুৱা কাৰ্য কৰিব পাৰে। এইটো প্ৰথমে মই ফটো বুলিয়ে ভাবিছিলোঁ, কিন্তু এইবিলাক ফটো নহয়, এনেকৈ তাৰমানে লাইভ আঁকিছে তেওঁ। আৰু এতিয়া আঁকিও আছে এনেকৈ বহুতো ছবি তেওঁ তাৰমানে অদ্ভুত ধৰণে আঁকিছে। আৰু এতিয়া
এই অতিরুদ্ৰ মহাযজ্ঞত আহিবলৈ পাই মনটো মানে খুবেই ভাল লাগিছে। যেতিয়া প্ৰথমবাৰ হৈছিল 2019 চনত, এইবাৰটো এনেকৈ ভিতৰত প্ৰৱেশ কৰিব পাৰিছোঁ। কিন্তু 2019 চনত ইমান মানুহ হৈছিল, ইমান মানুহ হৈছিল, ভিতৰত প্ৰৱেশেই কৰিব পৰা নাছিলোঁ। আৰু যিয়ে নহওক, এইবাৰ আহিলোঁ আৰু অলপ পলমকৈ আহিলোঁ। প্ৰথম দিনা আহিম বুলি ভাবিছিলোঁ, কিন্তু সময়ৰ কাৰণে আহিবলৈ নোৱাৰিলোঁ। আৰু আজি কেইদিনমান পিছত যজ্ঞ আৰম্ভ হোৱাৰ কেইদিনমান পিছত আহিলোঁ। আৰু এই মহাযজ্ঞত দাক্ষিণাত্যৰ পৰা যিসকল পুৰোহিত আহিছে ইয়াতে পূজা পাৰ্বণ কৰিবৰ কাৰণে, এওঁলোকক ইয়াতে লগ পাইছোঁ। আপোনালোক কাহাছে আহে হওক? কেৰেলা, কেৰেলাছে আৰু কেৰেলাছে কেৰেলাছ কন্নুৰ, কেৰেলাকে কন্নুৰছে আহে হওক। এইটো হ'ল অতিৰুদ্ৰ মহাযজ্ঞৰ ভোজনালয়, আৰু এই ভোজনালয়ত ময়ো ভোজনৰ কাৰণে শাৰী পাতিছোঁ আৰু প্ৰতিজন মানুহকে ভোজন দিয়াৰ ব্যৱস্থা কৰিছে। এইটোৱে হ'ল অতিৰুদ্ৰ মহাযজ্ঞৰ ভোজনালয়, আৰু ভোজনালয়ত সোমাই এতিয়া আমি ভোজন লৈ লৈছোঁ। আৰু ভোজনত কি কি আছে আপোনালোকক দেখুৱাই আছোঁ। আৰু এইফালে আমাৰ ধুনু ভোজন খাই আছে, আৰু এইফালে সীমান্ত, আৰু ভোজনত আছে এফালে এইটো পায়স, এইটো আলু ভাজি, ভাত, দাইল আৰু তৰকাৰী। ধুনু কেনেকুৱা লাগিছে? ভাল লাগিছে। এই সীমান্ত কেনেকুৱা? ভাল ন? আমি ভোজনালয়ত ভোজন খাই ল'লোঁ। ভোজন খাই খুবেই তৃপ্তি লাগিল, আৰু এই অনুষ্ঠানটোলৈ আহিও খুবেই ভাল লাগিল। কাৰণ 4 বছৰৰ মূৰত আকৌ এবাৰ অনুষ্ঠিত হৈছে, আৰু এনেকৈ অনাবৰ্তাত মন্ত্ৰ উচ্চাৰণ হৈ আছে। আৰু এইফালে ৰাতিৰ দৃশ্য আপোনালোকক দেখুৱাই দিছোঁ, আৰু আপোনালোকেও আহিব পাৰিব 27 তাৰিখলৈকে আছে। যেতিয়া প্ৰথম ইয়াতে মহাযজ্ঞ হৈছিল মানে 2019 চনত, তেতিয়া এই গধূলি সময়ত আহিছিলোঁ। আৰু যজ্ঞ ভূমিটো ইয়াৰ পৰা অলপ দূৰ আছে, কিন্তু ইয়াৰ পৰা এনেকুৱা লাইন লাগিছিল, সেই লাইনৰ কাৰণে তাৰমানে যাব নোৱাৰিলোঁ, ভিতৰত প্ৰৱেশে কৰিব নোৱাৰিলোঁ। আৰু আধা লাইনৰ পৰাই এনেকৈ ইয়াৰ পৰা আমি উভতি গৈছিলোঁ, ইমান লাইন আছিল। আৰু কিন্তু যোৱা বছৰৰ তুলনাত এইবছৰ সিমান হোৱা নাই। আৰু আপোনালোকে আহিব পাৰিব, 27 তাৰিখলৈকে আছে।